কি কব আজি ইমান গৰম নহয় অৱস্থা বেয়া হৈ গৈছে মানে আপোনালোকক মানে মই ভিডিঅ' দেখুৱাব পৰা নাই ইমানেই গৰম দিছে মই পিছফালে বাঁহৰ তলত আহি বহিছো এতিয়া এই চপৰ এগ্লাছ লৈ পেলাই আপোনালোকে হাঁহিছে মোৰ ড্ৰেছ আপটো দেখি আছে যে টুপিটোৱে চানগ্লাছে পালোঁ মনে মনে লৈছো এই ভিতৰত থাকিলে নিদিয়ে নহয় একদম সেই মুনুকনৰ ভাগৰ মনে মানে লৈছো আৰু ইমান গৰম ৰাতিটো শুব পৰা নাই গোটেই কাৰেণ্ট চাৰেণ্ট নাই ফেন চেন নহ'লে মানে শুব নোৱাৰি আকৌ আঁঠুৱাখন নতৰিলোঁ একদম মহে কামুৰে ডবলা ডবল কৰে মই আকৌ কৈ আছো বোলো ইনভাৰ্টাৰ এটা আনক হয় আনক নাই নানে মস্ত চিপছ মই ক'লো নহয় কিনো খাইছো নহয় দৰকাৰ পাইছে মোৰ ইনভাৰ্টাৰ এটা আনি দিয়ে মই বোলো এইবাৰ যদি আনি দিয়ে মই গোটত গোটত হাই ল'মগৈ আৰু এনেকুৱা গৰম ঐ ঘামি ঘামি জামি অৱস্থাত আহি লৈ গৈছে একদম দহবাৰমান গা ধুলো এতিয়ালৈকে নাই উপায় নাই গা ধুই লাই আহোঁহে অৱস্থা বেয়া ফ্ৰিজত পানী অলপ ভৰাই দিওঁ নাই মোৰ কোনো পৰা শান্তি নাই কৈছোঁ নাই ৰাতিপুৱা আহি ব্ৰাছ কৰা পৰা ফ্ৰিজৰ পানী ব্ৰাছ কৰোঁ দাঁত গিলা বোলো ভাগিব তোৰ ভাগৰ কেলৈ ফ্ৰিজৰ পানী এটা মোক ধুব লাগে নাই নুশুনে পাকে পতি আহিব গৰম উঠিলে মোৰ তুতিয়াব পানী বটল দিব তাৰপিছত কি কি যে কৰিব তাৰপিছত আৰু এই গৰম উঠিলে পানী অকণ খাবলৈ যাওঁ ফ্ৰিজত পানী নাই তাৰপিছত আৰু ফিল্টাৰ পৰা গৰম পানী দিলে হ'ল সেইকাৰণে মই একদম চৰবত এগ্লাছ লৈ পেলাই বাঁহৰ তলত বহি আছোঁ এতিয়া মহে পইচা দিছিলো মুৰ্গী বিকা পইচা কেইটা ধৰি দিছিলো তই তোক দিলো পূজা চাবলৈ এতিয়া আকৌ মোৰ লগতে লাগিব আহিছ নহব এইটো মোৰ ফেভৰেট টুপি তুমি মুৰ্গী বিকি দিছিলা হয় এতিয়া মোৰ ভাগৰ হে কিবা ৰ ৰ দিম নহয় চানমান হ'ব বুলিহে আনিছো কিবা হ'ব দিয়া সোনকালে লৈ আহিবা বাট আই ডোন্ট লাইক দিছ মোৰ স্বেগ টুপিটো অ'কে ফ্ৰেণ্ডছ এতিয়া মই ভিতৰলৈকে যাওঁগৈ আৰু এই বহুত দেৰি হ'লে কিনি বহি থকা এই পানী চানী খাই দিব মানে গৰমত বৰ দিগদাৰ ডিহাইড্ৰেট হৈ গ'লে মানে অকণ বেমাৰ চেমাৰ হ'ব নহয় দেই অঁ বাই বাই বাই